Hello everyone, মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেল তুলিকা আচাৰটোলৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ কাৰণে বেলেগ এটা ভিডিঅ' শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ। একচুৱেলি মোৰ ভিডিঅ'টো আৰ্ট বা ড্ৰয়িঙৰ ক্ষেত্ৰত নহয়। আজি হ'ল মই ৰিং লাইট অৰ্ডাৰ দিছিলোঁ, তো মই আনবক্সিং কৰিবলৈ গৈ আছোঁ। আপোনালোকে চাওক মানে ৰিং লাইটটো কেনেকুৱা হয়, তাৰপিছত আপোনালোকে যদি বিচাৰে কিনিব তো তেতিয়াহ'লে লৈ ল'ব পাৰে। আগতে চাই লওঁ কেনেকুৱা হয়, যদি ভাল হয় তেতিয়াতো লৈ ল'ব পাৰে। বেচিকেলি ৰিং লাইটবোৰ মানে ৰিলছ বনোৱাৰ কাৰণে মানুহে ব্যৱহাৰ কৰে, কিন্তু মই ৰিলছ নবনাওঁ, আৰ্ট আৰু ক্ৰাফ্টৰ ভিডিঅ' বনোৱাৰ কাৰণে মই ব্যৱহাৰ কৰোঁ। যিহেতু মই ৰাতি আৰু ইভিনিং টাইমত ভিডিঅ'বোৰ বনাওঁতে মোক লাইটৰ প্ৰয়োজন হৈ যায় বেছিকৈ, তো মোক সেইকাৰণে ৰিং লাইটটো মই অনলাইনত অৰ্ডাৰ দি দিলোঁ। এনেতো ভিডিঅ' বনোৱাৰ কাৰণে ট্ৰাইপড হ'লে বেছি ভাল হৈ যায়, কাৰণ এটা নতুন ট্ৰাইপড দেখিছিলোঁ মই আমাজনত, হয়তো নতুনকৈ ওলাইছে নে, আগতে বিচাৰিছিলোঁ মই পোৱা নাছিলোঁ তেনেকুৱা, এতিয়া নতুনকৈ ওলাইছে। কাৰণ এতিয়া মোক লাইটটোৰো দৰকাৰ হয় আৰু সেই ট্ৰাইপডটো কিন্তু বেছিকৈ মোৰ লাইটটো দৰকাৰ হয়, সেইটো কাৰণে মই লাইটটো অনলাইন দি দিলোঁ। নেক্সট কেতিয়াবালৈকে আৰু মই সেই ট্ৰাইপডটো অৰ্ডাৰ কৰি দিম, তেতিয়া আপোনালোকক দেখুৱাম বাৰু। এতিয়া বাৰু মই এইটো আনবক্সিং কৰোঁ, তাৰপিছত আপোনালোকেও চাই থাকক আৰু বাকীখিনি ডিটেইলছো মই কৈ আছোঁ। এইটো ৰিং লাইটৰ বক্সটো খুবেই ডাঙৰ আছিলে আৰু ইয়াতে ওপৰত গোটেই ডিছক্ৰিপশ্যনবোৰ দিয়া আছিলে। লাইটটো কিমান ৱেইটৰ হয়, কেনেকুৱা হয়, গোটেই ডিছক্ৰিপশ্যন ইয়াতে ওপৰতে দিয়া আছে। আহক এতিয়া আনবক্স কৰি লওঁ, আপোনালোকেও শেষলৈকে চাই থাকিব কেনেকুৱা। যদি ভাল হয় আপোনালোকেও ল'ব পাৰিব। আজিকালিতো ৰিলছবোৰ বনায়ে থাকে, তো বহুত কামত আহে এই বস্তুটো ৰিলছ বনোৱাৰ কাৰণে বা বেলেগ তেনেকুৱা কুকিং ভিডিঅ' বনাবৰ কাৰণে আপোনালোকে ল'ব পাৰে। লাইটটো বহুত বেছি ভাল হয়, লাইটটো লাগিয়ে থাকে। এইটো হৈছে লাইট আৰু ষ্টেণ্ডৰ মাজত ফিটিং কৰিব পৰা বস্তু, আৰু এইটো ৰ'টেশ্যন ধুনীয়াকৈ কৰিব পাৰি। নেক্সট এইটো হয় মিনি ট্ৰাইপড। ট্ৰাইপডৰ কোৱালিটিটো খুবেই ভাল হয়, বহুত কামত মই ইউজ কৰিব পাৰিম। আৰু নেক্সট ইয়াৰ পিছত আছে মোবাইল হোল্ডাৰ। এইটো মোবাইল হোল্ডাৰটো খুবেই ভাল হয়, ধুনীয়াকৈ ৰ'টেশ্যন কৰিব পাৰি। ৰ'টেশ্যনটো অলপ টাইট হয় যদিও প্ৰয়োজন হয় টাইট হোৱাটো, কাৰণ যদি লৰি থাকে বা ঢিলা হয় তেতিয়াহ'লে মোবাইলটো ভালদৰে হেঙিং কৰিব নোৱাৰিব, সেইকাৰণে। আৰু তলৰ এইটো মেটেলিকৰ আছিলে, এইটোও ধুনীয়াকৈ বেণ্ড কৰিব পাৰি। নেক্সট এইটো হ'ল ডাঙৰ ট্ৰাইপডটো। ট্ৰাইপডৰ কোৱালিটিও খুবেই ভাল হয় এইটো। তাৰপিছত মই ওলাম এতিয়া লাইটৰ বক্সটো এক্সট্ৰাকৈ আহিছিলে। এয়া লাইটটো এতিয়া মই আনবক্স কৰিছোঁ, এইটো চাওক। লাইটটো আগতে ফিক্স কৰিলোঁ ট্ৰাইপডৰ লগত, তাৰপিছত মই বাকীখিনি লাইটটোৰ কোৱালিটি কেনেকুৱা হয় সেইটো চাই ল'ম। লাইটটো আছিলে ইনপুট DC5V1A, আউটপুট 30 watt, লুমিনেশ্যন 2700 LM, ষ্টেপলেছ এডজাষ্টমেণ্ট হয়। কালাৰ টেম্পাৰেচাৰ 3200K to 6500K, ফ্লেছ ইণ্ডেক্স RA97, লুমিনেশ্যন ইণ্টাৰনেল ডায়মিটাৰ 230 mm আৰু আউটাৰ ডায়মিটাৰ 310 mm, আৰু ইয়াৰে ৱেইট আছিলে 0.45 kg। ইয়াৰ আগতে মই ষ্টেণ্ডটো লগোৱাৰ আগতে এতিয়া মই এই ৰাউটাৰটো লগাই লৈছোঁ। এইটো চাওক, এইটো ধুনীয়াকৈ ৰ'টেশ্যন কৰিব পাৰি আৰু ইয়াতে ফিটিং কৰিব পৰা ফিটিং কৰিব পৰাও ছিষ্টেম আছে। এইটো ষ্টেণ্ডটো হয়। প্ৰথমতে মই এইটো ষ্টেণ্ডটো কেনেকৈ ফিটিং কৰিম একদমেই বুজি পোৱা নাছিলোঁ, মানে এইটো যে ওলোটাই দিব পাৰি। প্ৰথমতে মই বহুত খুলি মেলি চাইছোঁ, তাৰপিছতহে মই অলপ দেৰিকৈ বুজি পাইছোঁ যে এই ষ্টেণ্ডটো কেনেকৈ ফিটিং কৰিব পাৰি। এই ষ্টেণ্ডটো যে দেখিছে আপোনালোকে, সেইটো ওলোটাই দিব লাগে, তাৰপিছত ধুনীয়াকৈ ফিটিং কৰিব পৰা যাব। এইটো চাওক, এনেকৈ মই ওলোটাই দি দিছোঁ এইটো। ইয়াৰে আগৰ যিটো মোৰ ষ্টেণ্ড আছিলে সেইটো অলপ বেলেগ ধৰণৰ আছিলে, তো মই সেইকাৰণে অকণমান বুজি পোৱাত দেৰি হৈ গৈছে, কিন্তু পিছত মই লাহেকৈ বুজি পাই গৈছোঁ যে এইটো কেনেকৈ ফিটিং কৰিব পাৰি।
ফাইনেলি এয়া হৈ গ'ল। ষ্টেণ্ডটো খুবেই ভাল হয়, ইয়াতে 5 কেজিলৈকে ৱেইট ল'ব পাৰিব। এতিয়া মই লাইটটোৰ লগত ষ্টেণ্ডটো লগাই দিম। এনেকৈ পিছত ষ্টেণ্ডটো ঘূৰুৱাই মই ফিটিং কৰি দি দিছোঁ। এয়া ফিটিং হৈ গ'ল। ইয়াৰে ষ্টেণ্ডটোৰ ফিট 5 ফিট হয়। এইটো মই গোটেইটো ওখ কৰি দিয়া নাছিলোঁ, বহুত বেছি ওখ হৈ যায়। লগতে বহুত ভাল হয়, ষ্টেণ্ডটো ভালেই আছিলে। প্ৰাইচ হিচাপত মোৰ মতে ভালেই লাগিছে। এয়া মোৰ ফিটিং কৰা হৈ গ'ল। ফিটিং কৰি উঠাৰ পিছত এইটো লাইটটো লগাই লৈছোঁ মই। তাৰ পিছৰখিনি এতিয়া মই আপোনালোকক লাইটটো অফ কৰিও দেখুৱাই দি আছোঁ। তাৰ পোহৰটো কেনেকুৱা হয় আপোনালোকে ভালদৰে চাই ল'ব পাৰিব। ইয়াতে একচুৱেলি 3টা লাইট আছে, 3টাও বেলেগ বেলেগ কালাৰৰ হয়, আৰু লাইট কমাবও পাৰি আৰু বঢ়াবও পাৰি। আহক এতিয়া মই লাইটটো অফ কৰি আপোনালোকক দেখুৱাই আছোঁ। এয়া মই লাইটটো অফ কৰি দিলোঁ। লাইটটো অফ কৰাৰ পিছত আপোনালোকে দেখিছে এইটো পোহৰটো ঠিকেই আছে মোৰ মতে। ইয়াৰে কালাৰবোৰো মই আপোনালোকক দেখুৱাই দিছোঁ। ইয়াতে কালাৰবোৰ চেঞ্জ কৰিব পাৰি। এইবোৰ চুইচ যিবোৰ আছে ইয়াতে কালাৰবোৰ চেঞ্জ কৰিব পাৰি, আৰু প্লাছ মাইনাছ যিটো আছে এইটো কালাৰ বঢ়াবও পাৰি আৰু কমাব পাৰি। এয়া মই কমাইছোঁ আৰু এইটো মই বঢ়াই দিছোঁ। আৰু ইয়াতে কালাৰবোৰ চেঞ্জ কৰিব পাৰি। এইটো চুইচত এইটো এটা বেলেগ কালাৰ আৰু এইটো এটা বেলেগ কালাৰ। নৰ্মেলি মই এইটো কালাৰতে কামবোৰ কৰোঁ। তাৰপিছত আপোনালোকৰ এইটো মোৰ পৰিছিলে 1600 হয়। ইয়াৰে আগৰ যিটো আছিলে সেইটো 1600ৰে আছিলে, কিন্তু তাৰে সেইটো 12 ইঞ্চৰ আছিলে আৰু এইটো মোৰ 14 ইঞ্চ। যোৱাবাৰ সেইটো অলপ পইচা কমি গৈছে। এতিয়া 12 ইঞ্চৰটো আগতে মই 1600ত লৈছিলোঁ, আৰু এতিয়া 16 ইঞ্চৰটো যিটো হয় এইটো 1600 টকাতে পায়। ইয়াতকৈ ডাঙৰ আৰু ভাল বেছি দামত পায় 3000 4000, কিন্তু সেইবোৰ হ'ল প্ৰফেচনেলবোৰৰ কাৰণে। কিন্তু মইতো প্ৰফেচনেল নহয়, আৰু ইমান টকা মই ইমান সোনকালে ইনভেষ্টো কৰিব নোৱাৰোঁ। সেইকাৰণে মই এইটোৱে কিনিলোঁ। এইটো ডিজিটেকৰ পৰা হয়। মোৰ কাৰণেতো ভালেই লাগিছে, বেষ্ট হয়। মই যিমান দিন চলাব পাৰিম এইটো দিয়ে। তো আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিছে, মোৰ এই আনবক্সিঙৰ ভিডিঅ'টোত আপোনালোকে কমেণ্ট কৰি জনাব। যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু লগতে যোনে নতুনকৈ মোৰ ভিডিঅ'টো চাই আছে তেখেতসকলক কৈছোঁ যে ছাবস্ক্ৰাইব কৰি দিব সোনকালে। আজিলৈ আহিছোঁ, বাই বাই, থেংক ইউ।